নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো হওক কন্যা ৰাশিৰ ব্যক্তিসকলৰ বাবে অসমীয়া নতুন বছৰটো কেনেকুৱা যাব অসমীয়া নতুন বছৰ মানে দুহেজাৰ চৌব্বিছৰ এপ্ৰিলৰ চৈধ্য তাৰিখৰ পৰা দুহেজাৰ পঁচিছৰ এপ্ৰিলৰ চৈধ্য তাৰিখলৈকে অসমীয়া নতুন বছৰটো আছে চ' আপোনালোকৰ এই বছৰটোত কেনেকুৱা কি ফল লাভ কৰিব আপোনালোকৰ স্বাস্থ্য বিয়া বাৰু আদিৰ ক্ষেত্ৰত কেনেকুৱা হ'ব সকলোবিলাক দিশ আজিৰে ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ছ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চুই অল চিলেক্ট কৰি দিব আজিৰে ভিডিঅ'টোত আমি বহুত ডিটেইলছত আলোচনা কৰিম বহুত বিশদভাৱে আলোচনা কৰিম তাৰমানে আপোনালোকৰ স্বাস্থ্যৰ পৰা আৰম্ভ কৰি উপাৰ্জন ধন সঞ্চয় এই গোটেইবিলাক দিশ আমি এই ভিডিঅ'টোত আজি আলোচনা কৰিম চ' ভিডিঅ'টোৰ আৰম্ভণিতে মই মুখ্য যিকেইটা গ্ৰহৰ বেছি বেছি দিন একো একোটা ঘৰত গোচৰ চলি থাকে যেনেকুৱাকৈ শনি বৃহস্পতি এইবিলাকৰ ক্ষেত্ৰত ক'ম তাৰপিছত আপোনালোকৰ মাহ অনুযায়ী বহাগ মাহতে বা জেঠ মাহতে কেনেকুৱা কি হ'ব সকলোবিলাক এটা এটা কৈ মই আপোনালোকক কৈ যাম ছ' ভিডিঅ'টো শেষলৈকে চাই থাকিব আচ্ছা প্ৰথমতে আমি জানিম আপোনালোকৰ গ্ৰহবিলাকৰ স্থিতি লগ্নতে কেটুৰ স্থিতি আছে কেটুগ্ৰহটো ইয়াতে গোটেইটো বছৰ থাকিব ইয়াৰ পৰা দৃষ্টি পৰিছে পঞ্চম ঘৰত নৱম ঘৰত ৰাহুৰ স্থিতি আছে সপ্তম ঘৰত চ' মুঠতে চাবলৈ গ'লে এইটো বছৰত আপোনালোকৰ অলপ পেটৰ কমপ্লেইন আহিব পাৰে এইটো বছৰত আপোনালোকৰ অলপ বিৰক্তিভাৱ সদায় থাকিব কিবা এটা কাম কৰিলেও যিটো উৎসাহ থাকিব লাগে যিটো এটা উৎফুল্লিত বা আনন্দ ফূৰ্তিভাইজ হ'ব লাগে সেইটোৰ ক্ষেত্ৰত অলপ প্ৰব্লেম দেখা গৈছে ৰাহু আপোনালোকৰ হাজবেণ্ড বা আপোনালোকৰ পাৰ্টনাৰশ্বিপৰ স্থান হয় ইয়াতে থকাৰ কাৰণে এইটো ব্যৱসায়ৰ স্থান হয় দৃষ্টি দিছে আপোনালোকৰ ইয়াতে ইনকামৰ ঘৰত আৰু আপোনালোকৰ পৰাক্ৰমৰ ঘৰত মই সপ্তম দৃষ্টিটো চোৱা নাই কাৰণ সপ্তম ঘৰৰ ৰাহুৰে পাৰ্ট এটা কেটু ইয়াতে থাকি যায় চ' ইয়াতে ৰাহুৰ দৃষ্টি ইনকাম আৰু ইচ্ছাপূৰ্তিৰ ঘৰত থকাৰ উপৰিও আপোনালোকৰ পৰাক্ৰমৰ ঘৰত যিহেতু আছে ইনকামৰ ক্ষেত্ৰত আপোনালোকৰ উৎসাহবিলাক থাকিব বেছিকৈ পাবলৈ ইচ্ছা কৰিব ৰাহুৰ স্থিতি আপোনালোকৰ যিহেতু সপ্তম ঘৰত আছে আপোনালোকৰ লাইফ পাৰ্টনাৰ হওক বা ব্যৱসায়িক পাৰ্টনাৰে হওক আপোনালোকৰ মনোমালিন্য হ'ব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে সাৱধানে চলিব লাগিব তাৰপিছত মই এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ জন্মকুণ্ডলীত শনি আৰু বৃহস্পতি গ্ৰহটোৰ স্থিতি শনি গ্ৰহটো গোটেইটো বছৰ অৰ্থাৎ মাৰ্চৰ ঊনত্ৰিছ তাৰিখলৈকে দুই হাজাৰ পঁচিছৰ মাৰ্চৰ ঊনত্ৰিছ তাৰিখলৈকে ইয়াতে থাকিব ছ' ইয়াৰ পৰা দৃষ্টি দিব আপোনালোকৰ অষ্টম ঘৰত আপোনালোকৰ ব্যয়ৰ স্থানত আৰু আপোনালোকৰ ভাতৃস্থান বা পৰাক্ৰমৰ ঘৰত চ' মুঠতে চাবলৈ গ'লে আপোনালোকে এইখিনি সময়ছোৱাত আপোনালোকৰ কষ্টত বৃদ্ধি হ'ব আপোনালোকৰ শত্ৰু পৰাভূত হ'ব যদিও শত্ৰুৰ ফালৰ পৰা ডিষ্টাৰ্বেঞ্চ আহিব কিছুমান অনিচ্ছাকৃতভাৱে খৰচ হ'ব পাৰে এইখিনি সময়ছোৱাত নিজৰ যিবিলাক কমিউনিকেশ্যন মিছকমিউনিকেশ্যন হোৱাৰ কাৰণে কিছুমান শত্ৰু বৃদ্ধি হ'ব পাৰে চ' আপোনালোকে সাৱধান হৈ চলিব লাগিব পেটৰ বিষ হ'ব পাৰে এইখিনি সময়ছোৱাত কোনোবা যদি পেটৰ ৰোগী আছে আছে এইখিনি সময়ছোৱাত আপোনালোকৰ চাৰ্জাৰী হৈ যোৱাৰো সম্ভাৱনাটো দেখা গৈছে এতিয়া আপোনালোকৰ দেখুৱাই দিছো বৃহস্পতিৰ স্থিতি এক মে তাৰিখলৈকে দুই হাজাৰ চৌবিশ চনৰ এক মে তাৰিখলৈকে আপোনালোকৰ ইয়াতে থাকিব অৰ্থাৎ বহাগৰ আধালৈকে ইয়াতে বৃহস্পতি থাকিব তাৰপিছত বৃহস্পতি যাব আপোনালোকৰ ভাগ্যৰ স্থানত ইমান দিনে আপোনালোকৰ অলপ প্ৰব্লেম হৈ আছিলে যে ভাগ্যৰ ছাপৰ্টটো অলপ দুৰ্বল হৈ আছিলে বৃহস্পতি যেতিয়া ইয়াতে আহিব ইয়াৰ পৰা দৃষ্টি দিব আপোনালোকৰ ৰাখিত ব্যক্তিত্ব পাৰ্চনেলিটিৰ ঘৰত চব আপোনালোকৰ পাৰ্চনেলিটি বা ব্যক্তিত্বৰ ফালৰ পৰা খুব ভাল ৰিজাল্ট পাব আপোনালোকৰ এটা গুৰু গম্ভীৰ স্বভাৱে দেখা দিব এইখিনি সময়ছোৱাত আপোনালোকৰ লিডাৰশ্বিপ কোৱালিটি ভাল থাকিব ভাগ্যৰ স্থানত বৃহস্পতি যিহেতু বেছিভাগ সময়ে থাকিব প্ৰথম পোন্ধৰটা দিনক বাদ দি বাকীখিনি সময়ছোৱাত আপোনালোকে অধিক সুভল পাব পাৰিব গুৰুজনাৰ পৰা চাপোৰ্ট লাভ কৰিব পাৰিব পিতাৰ ফালৰ পৰা চাপোৰ্ট লাভ কৰিব পাৰিব ধৰ্মীয় কৰ্মীয় ক্ষেত্ৰতো ভাল দেখা গৈছে আপোনালোকৰ সন্মানত বৃদ্ধিৰো যোগ বনাইছে বৃহস্পতিৰ দৃষ্টি যিহেতু পৰাক্ৰমৰ ঘৰত আছে আপোনালোকে কষ্ট কৰক যথেষ্টখিনি ভাল ফল পাব পাৰিব আপোনালোকৰ সৰু সুৰা ভ্ৰমণ হব পাৰে আপোনালোকৰ সুখ ভোকৰ কাৰণে হওক বা আপোনালোকৰ ফেমিলি ট্ৰিপো হব পাৰে বুদ্ধিস্থান সন্তানৰ স্থান হয় এইটো বৃহস্পতিৰ যিহেতু দৃষ্টি আছে ভাগ্যস্থানৰ পৰা সন্তান প্ৰাপ্তিৰ ক্ষেত্ৰত ভাল দেখা গৈছে নিজৰ ল'ৰা ছোৱালীৰ ফালৰ পৰা আপোনালোকে মৰম বা আপোনালোকে এইখিনি সময়ছোৱাত তেওঁলোকৰ চাপোৰ্ট লাভ কৰিব পাৰিব আপোনালোকৰ কাৰণে উচ্চ শিক্ষাৰ ক্ষেত্ৰতো ভাল দেখা গৈছে আপোনালোকৰ গুৰুজনাৰ ফালৰ পৰাও চাপোৰ্ট লাভ কৰিব পাৰিব মই এতিয়া আপোনালোকক এই ৰাশিটোৰ কন্যা ৰাশিৰ ব্যক্তিসকলৰ পাৰ্চনেলিটি কেনেকুৱা হয় তাৰপিছত বছৰটোৰ মাহ অনুযায়ী কেনেকুৱা কি হ'ব ইনকাম কিমান আছে কেনে সকলোবিলাক আলোচনা কৰিম এতিয়া আপোনালোকে মনোযোগ দি শুনি গ'লেই হ'ল প্ৰথম পইণ্টটো হৈছে যে কন্যা ৰাশিৰ অধিপতি হৈছে বুধ গ্ৰহ আৰু কন্যাটো হৈছে এটা দ্বিপদ ৰাশি তাৰমানে অস্থিৰ স্থিৰ দ্বি স্বভাৱ এনেকুৱাকৈ ৰাশিবিলাক চিৰিয়েলি থাকে চ' কন্যা ৰাশিটো হৈছে দুই স্বভাৱ ৰাশি বা দ্বিপদ ৰাশি হয় ঠিক আছে এক দুই তিনি চাৰি পাঁচ ছয় নম্বৰ ৰাখি হয়তো চ' আপোনালোকৰ ৰাখিৰ অধিপতি বুধ গ্ৰহটো হয় চ' আপোনালোকৰ এই ব্যক্তিয়ে যিসকল আছে কন্যা ৰাশি তেওঁলোকে অলপ সময় কথা কৈয়ে আনক নিজৰ অনুকূল কৰি ল'ব পাৰে তাৰমানে স সহজে তেওঁলোকে মানুহৰ সৈতে মিলি যাব পাৰে বুদ্ধি প্ৰসৰ থাকে নিৰ্ণয় লোৱাত আপোনালোক নিপুণ দেখা যায় পটককৈ ডিচিশ্যন ল'ব পাৰিব সমাজত আপোনালোকে সকলোৰে প্ৰিয় হ'ব পাৰিব অধিক কাৰ্যদক্ষতা থকা দেখা যায় এই ব্যক্তিসকল প্ৰধানতে আপোনালোকৰ অলপ যিটো বিজনেছ মাইণ্ডেড হয় বা বেপাৰ প্ৰধান মস্তিষ্ক লোক বুলি ক'ব পাৰি তাৰমানে আপোনালোকে চব ক্ষেত্ৰতে পজিটিভ নিগেটিভ প্লাছ মাইনাছ কিমান প্ৰফিট হৈছে কিমান লছ হৈছে এইবিলাক খুব ভালদৰে আপোনালোকে কেলকুলেশ্যন কৰি চাব পাৰে আপোনালোক হৈছে ভ্ৰমণপ্ৰিয় আপোনালোকক দয়ালু স্বভাৱৰ হয় বিদ্বান হয় বুদ্ধিমান হয় চতুৰ হয় দৃঢ় প্ৰতিজ্ঞ হয় তাৰমানে যিটো কৰিম বুলি ভাবে কৰিবও পাৰে যশস্বী হয় শান্তচিত্ৰ ভোগী বিলাসী তাৰপিছত কাম কলাত নিপুণ আপোনালোকৰ ইষ্ট কুটুম্বৰ সৈতে সম্পৰ্ক ৰক্ষা কৰা সদায় আপোনালোকে বন্ধুযুক্ত হব হাস্য় প্ৰিয় মানে ফূৰ্তি কৰি ভাল পায় ধৰ্মানুৰগী হয় কবি সংগীতজ্ঞ নৃত্য প্ৰিয় শাস্ত্ৰজ্ঞ আৰু আপোনালোক কল্পনা প্ৰিয় হব আপোনালোকৰ মনটো অলপ চঞ্চল যদিও আপোনালোক অধৈৰ্য স্বভাৱৰ নহয় বা অস্থিৰ স্বভাৱৰ নহয় আপোনালোকৰ কাৰণে এইটো বছৰত মই কিছুমান বাৰু ইম্পৰ্টেণ্ট পইণ্ট কৈ দিছোঁ ইনকাম বা খৰচৰ ক্ষেত্ৰত কেনেকুৱা আয় ব্য়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব আপোনাৰ ইনকামৰ ক্ষেত্ৰত এঘাৰ পাইছে তাৰমানে বহুত ভাল ইনকাম হ'ব বা আগতে যদি ইনকাম হোৱা নাই ভাল ইনকামৰ ক্ষেত্ৰত বহুতেই বৃদ্ধি হ'ব ব্যয় হৈছে এক তাৰমানে ইনকামত এঘাৰ ব্যয় এক আৰু আপোনালোকৰ জমা থাকিব দহ তাৰমানে এইটো বছৰত আপোনালোকে যথেষ্টখিনিয়ে ধন পইচা সা সম্পত্তি জমা কৰিব পাৰিব তাৰপিছত ধৰ্মৰ ক্ষেত্ৰত দেখা গৈছে এক অধৰ্মৰ ক্ষেত্ৰত দেখা গৈছে পাঁচ তাৰমানে আপোনালোকে কিছুমান পৰিস্থিতিত পৰিয়েই হওক আপোনালোকৰ ধৰি লওক কিছুমান নিজৰ ইচ্ছাকৃতভাৱে হওক এইখিনি সময়ছোৱাত অধৰ্মত লিপ্ত হোৱাটো স্বাভাৱিক কিন্তু অধৰ্মত যিহেতু বেছি দেখা গৈছে ধৰ্মৰ ক্ষেত্ৰত এক দেখা গৈছে আপোনালোকে অলপ সাৱধানে চলিব লাগিব তাৰমানে কি হ'ব নহ'লে আকৌ ধৰ্মৰ পথত চলিলে আপোনালোকৰ এক্সট্ৰা কিছুমান প্ৰব্লেমৰ ক্ৰিয়েট হ'ব চ' অলপ সাৱধানে চলিব সুখৰ ক্ষেত্ৰত চাৰি আৰু দুখৰ ক্ষেত্ৰত ছয় সুখৰ ক্ষেত্ৰত চাৰি তাৰমানে আপোনালোকে যিটো ধৰি লওক সুখ আৰু দুখটো গম পাইছে আৰু দুখৰ ক্ষেত্ৰত ছয় তাৰমানে সুখতকৈ দুখ অলপ বেছি থাকিব টেনচন এক্সট্ৰা কিছুমান টেনচন থাকিব আপোনালোকৰ এইখিনি সময়ছোৱাত যদি দুদিন ভাল গৈছে তিনিদিন বেয়া যাব তেনেকুৱা দেখা গৈছে আপোনালোকৰ অধৈৰ্য দেখা গৈছে সাত সাত আৰু ধৈৰ্য দেখা গৈছে এক তাৰমানে আপোনালোকৰ এইখিনি সময়ছোৱাত চৰি আপোনালোকৰ ধৈৰ্য দেখা গৈছে সাত আৰু উন্মত্ত দেখা গৈছে এক চ ধৈৰ্য খুব ভাল দেখা গৈছে আপোনালোকে এইখিনি সময়ৰ ওচৰত ধৈৰ্য ধৰি চলিব পাৰিব উন্মত্ত মানে যিটো ধৰি লওক অস্থিৰ বা উন্মত বুলি কোৱা হয় বা কিছুমান সময়ত এনেকুৱাও দেখা যাব যে আপোনালোকে নিজে নভবা নিচিন্তাকৈও ডিচিশ্যন ল'ব চব বাৰু কম সময়ৰ কাৰণে হ'ব বেছিভাগ সময় আপোনালোকে ধৈৰ্যই ল'ব পাৰিব নিদ্ৰা শূন্য দেখা গৈছে তাৰমানে টোপনিৰ ক্ষেত্ৰত খুব এটা ভাল নহয় আপোনালোকৰ জাগ্ৰতা দেখা গৈছে তিনি জাগ্ৰতাও মানে অলপ কম আছে তাৰমানে আপোনালোকে এইটো বছৰ বছৰ অলপ বেছি আপোনালোকে এক্টিভ থাকিবলগীয়া হ'ব তাৰ তাৰমানে আপোনালোকে এইখিনি সময়ছোৱাত ৰেষ্ট বোলা বস্তুটো নাপাব কাৰণ অলপ আগতে কৈছিলো এঘাৰ আছে আই তাৰমানে ইনকামৰ পথত ইমানখিনিয়ে তাৰমানে চলিব যে আপোনালোকৰ এইখিনি সময়ছোৱাত ৰেষ্ট বোলা বস্তুটো অলপ কম হৈ যাব এইখিনি সময়ছোৱাত আপোনালোকৰ যদি দেহাত কেনেকুৱা থাকিব সুশিলত আছে দুই আৰু আপোনালোকৰ কোৰূপত আছে চাৰি তাৰমানে এইখিনি সময়ছোৱা আপোনালোকৰ যিটো দেহৰ স্কিন গ্ল'য়ে হওক বা আপোনালোকৰ যিটো এটা চাফ চিকুণ বা পৰিপাৰ পৰিষ্কাৰ যিটো পৰিচ্ছন্নতা অলপ মেইনটেইন কৰাত অলপ প্ৰব্লেম পাব এইখিনি সময়ছোৱাত আপোনালোকে নিজৰ যিটো এটা বাহ্যিক আউটলুক সেইটো আপোনালোকে নিশ্চয় মেইনটেইন কৰিবলৈ চেষ্টা কৰিব লাগিব এতিয়া মই আপোনালোকক কৈ দিছোঁ যে কন্যা ৰাশিৰ অধিপতি গ্ৰহটো হৈছে বুধ গ্ৰহটো আৰু কন্যাৰাশিত জন্মা যিসকল ব্যক্তি আছে তেওঁলোক সচৰাচৰ কেনেকুৱা হয় ধনী হয় মানি কবি তাৰপিছত মেধাৱী হয় তাৰমানে বস্তু এটা কেটচিং পাৱাৰ খুব ভাল থাকে সাহিত্যিক হয় আপোনালোকে শাস্ত্ৰজ্ঞ হয় সৌভাগ্যৱতী হয় যিসকল তাৰমানে ছোৱালী তিৰোতা আছে তাৰপিছত সৰ্বকলা বিদ্যাত আপোনালোকে পাৰ্গত হ'ব বিনয়ী হয় মৃদুভাষী হয় আৰু স্বজন হিতকাৰিণী হয় আৰু নিজৰ যিসকল ব্যক্তি থাকে তেওঁলোকৰ আপোনালোকে হিত বা ভালটো চিন্তা কৰে কন্যাৰাশিৰ বাবে চন্দ্ৰ মংগল বৃহস্পতি এইবিলাক শুভ গ্ৰহ আৰু শুভ ৰং হৈছে সেউজীয়া বুধ গ্ৰহটোৰে ৰং হয় আপোনালোকৰ ৰাশি অধিপতি বুধ গ্ৰহটো যদি অশুভ ভাৱত অৱস্থান কৰে তেতিয়াহ'লে বা যদি পাপ পীড়িত হয় আপোনালোকে ষ্ট্ৰেংথেন কৰিব লাগিব বা আপোনালোকে মজবুত কৰিব লাগিব পান্না গ্ৰহৰতটো আপোনালোকে কিছুমান নিয়ম পালন কৰি আপোনালোকে পিন্ধিব পাৰিলে বেছি ভাল হ'ব বাৰু তাৰ কাৰণে জন্মচক্ৰ অধ্যয়ন কৰাটো খুব প্ৰয়োজন জন্মচক্ৰত যদি বোধৰ স্থিতি কিছুমান মানে কণ্ডিশ্যনত আপোনালোকে গ্ৰহৰতত্নটো পিন্ধিব নোৱাৰে কিন্তু বেছিভাগৰ ক্ষেত্ৰতে পিন্ধিব পাৰে আপোনালোকৰ ৰাখিৰ অধিপতি যিহেতু হয় এতিয়া মই দেখুৱাই আপোনালোকৰ বছৰটোৰ আৰম্ভণিতে কন্যাৰাশিত কেতুৰ স্থিতি আছে মই যে অলপ আগতে দেখুৱাইছিলোঁ যে ৰাশিতে আপোনালোকৰ কেতুৰ স্থিতি আছে ষষ্ঠত আছে মংগল শনি সপ্তমত আছে বুধ শুক্ৰ ৰাহু অষ্টমত আছে ৰবি গুৰু ৰবি আৰু বৃহস্পতি আৰু দশমত আছে চন্দ্ৰ চ' ৰাশি অধিপতি বুধ গ্ৰহটো সপ্তম ঘৰত যে নিচস্ত হৈ অৱস্থান কৰাৰ বাবে কন্যাৰাশিজাত যিসকল ব্যক্তি আছে আপোনালোকৰ স্নায়ুবিক দুৰ্বলতা মানসিক অশান্তি স্মৃতিশক্তি লোপ পোৱা বা হীনম্যতা আদিৰ প্ৰভাৱ পৰিব ইফালে ৰাশিত আপোনালোকে কেটো আৰম্ভণিৰে পৰা যিহেতু বছৰৰ শেষলৈকে আপোনালোকৰ থাকিব চ' ছালৰ ৰোগ হ'ব পাৰে আকস্মিক দুৰ্ঘটনাৰ শংকা দেখা গৈছে মানসিক অশান্তি চৰ্দি জ্বৰ ৰক্তদূষিত কষ্টৰ শংকা থাকিব বৃহস্পতি অষ্টমত বৃহস্প বহাগ মাহৰ পৰা শেষলৈকে বহাগ মাহৰ শেষলৈকে অৱস্থান হোৱাৰ বাবে লিভাৰৰ ৰোগ হৃদৰোগৰ সংখ্যা আপোনালোকৰ বুকুৰ বিষ মুখৰ ঘাঁহ স্মৃতিশক্তি হ্ৰাস পাইছে বা জণ্ডিচ আদিৰ দ্বাৰা শাৰীৰিকত অশুভ প্ৰভাৱ পৰিব জেঠ মাহৰ পৰা ইয়াৰ অশুভত্ব কিছু পৰিমাণে কমি যাব আপোনালোকৰ মংগল গ্ৰহটোৰ প্ৰভাৱৰ কাৰণে এইখিনি সময়ছোৱাত বহুখিনি প্ৰব্লেম পাব পাৰে যেনেকুৱাকৈ ধৰি লওক অস্ত্ৰ ঘাত হ'ব পাৰে আপোনালোকৰ জুইৰ পৰা ভয় যান বাহনৰ ভয় অস্ত্ৰোপচাৰৰ পিছত আপোনালোকৰ কিছুমান প্ৰব্লেম হৈছে বা আপোনালোকৰ ৰক্ত দূষিত হয় তেজত কিবা নহয় কিবা পৰিমাণৰ বৃদ্ধি হৈ পেলাই যিটো প্ৰব্লেমৰ ক্ৰিয়েট হয় ধনপতি শুক্ৰ গ্ৰহটো বছৰৰ আৰম্ভণিত সপ্তমতে তুংগী হৈ থকাৰ কাৰণে আৰ্থিক দিশত যথেষ্ট উন্নতিৰ যুগ ঘটিব স্থাৱৰ বা অস্থাৱৰ যিবিলাক সম্পত্তি আছে এইবিলাক সম্পত্তিৰ ফালৰ পৰা আপোনালোকে লাভৱান্বিত হ'ব পাৰিব সন্মান প্ৰাপ্তি হ'ব পাৰিব আত্মীয় কুটুম্বৰ দ্বাৰা আপোনালোকে সহায় সহানুভূতি পাব আপোনালোকৰ পাৰিবাৰিক উন্নতি আৰু বিবাহৰ নতুন সংযোগ আৰু বিবাহৰ সম্পন্ন যুগ ঘটিব বহাগ মাহত ৰবি অষ্টমত অৱস্থান কৰাত শাৰীৰিকত চকুৰ অসুখ মূৰৰ বিষ তাপজনিত ৰোগ জ্বৰ অগ্নিভয় আৰু আদিৰ ক্ষেত্ৰত প্ৰব্লেম আপোনালোকে পাব পাৰিব প্ৰব্লেম পাব তাৰমানে চ' আপোনালোকে সাৱধান হ'ব লাগিব চতুৰ্থ অধিপতি হিচাপে আপোনালোকৰ বৃহস্পতি গ্ৰহটো তাৰমানে চতুৰ্থ আৰু আপোনালোকৰ সপ্তম ঘৰৰ অধিপতি হয় বৃহস্পতি গ্ৰহটো অষ্টম ঘৰততে অৱস্থান কৰাৰ কাৰণে প্ৰথম সময়ছোৱাত আপোনালোকৰ প্ৰথম পোন্ধৰটা দিন বিদ্যাৰ ক্ষেত্ৰত খেলি মেলি শাৰীৰিক অসুস্থতা বা বিদ্যা গ্ৰহণত অসুবিধাৰ সৃষ্টি হ'ব পাৰে বহাগ মাহৰ মধ্যভাগৰ পৰা আপোনালোকৰ আপোনালোকৰ গুৰু বৃহস্পতি যায় নৱমত যিহেতু হ'ব চব বছৰটোৰ শেষলৈকে প্ৰাথমিক যিসকল বিদ্যাৰ্থী আছে যিসকল ধৰি লওক ক্লাছ ফাইভৰ পৰা ক্লাছ টুৱেলভলৈকে পঢ়ি আছে তেওঁলোকৰ ক্ষেত্ৰত বিদ্যাৰ্থীৰ শুভল আপোনালোকে নিশ্চয় লাভ কৰিব পাৰিব উন্নত মানৰ আপোনালোকে বিদ্যালাভৰ সুযোগ ঘটিব মানসিক উন্নতি স্মৃতিশক্তি বৃদ্ধি পাব গুৰুৰ প্ৰভাৱে বন্ধুবৰ্গৰ দ্বাৰা সহায় লাভ তথা প্ৰেম যিবিলাক প্ৰাৰ্থী আছে অৰ্থাৎ যিসকলে লাভ ৰিলেশ্যনশ্বিপত আছে তেওঁলোকৰ উৎসাহত বৃদ্ধি পাব বন্ধুৰ লাভত আপোনালোকৰ আনন্দৰ বন্ধুৰ লগত তাৰমানে আপোনালোকে আনন্দৰ যুগ দেখা গৈছে পঞ্চম অধিপতি আপোনালোকৰ কাৰণে শনিগ্ৰহটো আৰম্ভণিৰ পৰা যিহেতু ষষ্ঠত অৱস্থান কৰি আছে চ' বছৰটোৰ শেষলৈকে আপোনালোকৰ অশুভ ফল দিব শনি গ্ৰহটোৱে যদিও আপোনালোকৰ ৰাশি অধিপতিৰ মিত্ৰ হয় চ' ষষ্ঠ ঘৰত এটা ৰোগৰ স্থানত ঋণ ৰোগ শত্ৰু মকৰদমাৰ স্থানত যোৱাৰ কাৰণে আপোনালোকৰ অশুভ বল পাব বিদ্যাৰ্থীসকলৰ লাভৰ ক্ষেত্ৰত বাধা বা স্মৃতিশক্তি আপোনালোকৰ লোপ পাইছে যোগাযোগত বাধা হৈছে বন্ধুৰ দ্বাৰা বিপথে পৰিচালিত হৈ আপোনালোকৰ বিদ্যাৰ ক্ষেত্ৰত অশুভ ফল বা মানসিক অশান্তি বৃদ্ধি পাব জন্মচক্ৰত বৃহস্পতি আপোনালোকৰ শুভ বিদ্যাৰ্থীৰ ক্ষেত্ৰত আপোনালোকে ভাল ফল লাভ কৰিবলৈ পাৰিব গুৰুৰ নৱম দৃষ্টি যিহেতু আপোনালোকৰ উচ্চ শিক্ষাৰ মানে স্থানত আছে আপোনালোকে কলা বিভাগ বা কাৰিকৰী বিদ্যা বা প্ৰশাসনিক বিদ্যা এইবিলাক ক্ষেত্ৰত আপোনালোকে বহুত ভাল ফল লাভ কৰিবলৈ পাৰিব আপোনালোকে প্ৰযুক্তিবিদ্যাৰ জৰিয়তেও নতুন আৱিষ্কাৰ বা উদঘাটন কৰিও নিজৰ লগতে সমাজৰ সন্মান বৃদ্ধি সহায় লাভ কৰিব পাৰিব কৰ্ম অধিপতি বুধ গ্ৰহটো বহাগ মাহত সপ্তম ঘৰত যায় নিশস্ত ৰাশিত অৱস্থান কৰাৰ বাবে কৰ্মৰত ব্যক্তিৰ কৰ্মক্ষেত্ৰত সন্মান হানি আয়ত আপোনালোকৰ ইনকামত মানে হ্ৰাস হৈছে বা নানান বিশৃংখলতাৰ সৃষ্টি হ'ব পাৰে জেঠ মাহৰ পৰা শেষৰ পৰা আপোনালোকৰ বুধগ্ৰহটোৰ শুভ প্ৰৱাহে প্ৰভাৱে নিবনুৱাৰ কৰ্মলাভ কৰ্মৰ নতুন যোগাযোগ কৰ্মলাভ প্ৰমোচন বা পদোন্নতিৰ যুগ উন্নত হ'ব কৰ্মক্ষেত্ৰত আপোনালোকৰ পূৰ্বৰ আশু আহসমূহ আপোনালোকে দূৰ

ৰাজনীতিৰ লগত জড়িত ব্যক্তিৰ ক্ষেত্ৰতো শুভফল প্ৰদান কৰা দেখা গৈছে ৰাইজৰ দ্বাৰা সন্মান লাভ সহায় সহযোগিতা লাভৰ যুগ ঘটিব অৱশ্যে বহাগ মাহৰ লগতে ভাদ মাহ আপোনালোকৰ কাৰণে বিশেষভাৱে এইখিনি সময়ছোৱাত আপোনালোকৰ এটা ওলোটা প্ৰভাৱ দেখিবলৈ পাৰিব সপ্তম অধিপতি গুৰু আৰম্ভণিতে অষ্টমত থকাৰ বাবে আপোনালোকৰ প্ৰথম পোন্ধৰটা দিন আপোনালোকৰ ব্যৱসায়ত আয়তকৈ ইনকামতকৈ তাৰমানে ব্যয়টো বৃদ্ধি পাব চ' প্ৰথম পোন্ধৰটা দিন ধৈৰ্য ধৰক জেঠৰ পৰা আপোনালোকে আৰম্ভ কৰি দিব পাৰে ইনকামৰ বা ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত ডাঙৰ ইনভেষ্টমেণ্ট কৰিব পাৰিব অৱশ্যে আপোনালোকৰ বহাগ মাহত যিহেতু ধনস্থানৰ অধিপতি শুক্ৰ গ্ৰহটো গৈ আপোনালোকৰ তুংগী হৈ আছে চ' আপোনালোকৰ ব্যৱসায়ত নতুন নতুন যোগাযোগবিলাক বাঢ়িব এইখিনি সময়ছোৱাত অৰ্থাৎ জেঠ মাহৰ পৰা আপোনালোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষভাৱে ধন ঘটাৰ সুযোগ পাব আপোনালোকৰ অংশীদাৰী ব্যৱসায়ত উন্নতি ঘটিব যদিও বছৰটোৰ বাৰ মাহে আপোনালোকৰ ৰাহু সপ্তমত নিশস্ত হৈ অৱস্থান কৰাৰ কাৰণে ব্যৱসায়ত যিসকল অপ্ৰত্যাশিত কিছুমান মানে জড়িত আছে তেওঁলোকৰ অপ্ৰত্যাশিত কিছুমান ব্যয় হ'ব তাৰমানে কিছুমান আন এক্সপেক্টেড মানে খৰচ আহি যাব বছৰৰ আৰম্ভণি আৰু শেষৰ মাহত ব্যৱসায়ত কিছু উন্নত হ'ব যদিও বাকী মাহবোৰত বৰ এটা অশুভ ফল এটা তাৰমানে থাকিব বেছিকৈ তাৰমানে শুভ ফল এটা নাপায় বৰ এটা শুভ ফল নাপায় কিন্তু অশুভ ফলহে অলপ বেছি দেখা যাব এতিয়া প্ৰতিকাৰ কি কৰিব লাগিব মই বাৰু বুজাই দিছোঁ প্ৰতিকাৰৰ কাৰণে আপোনালোকৰ যিহেতু কন্যাৰাশিৰ আৰম্ভণিৰ পৰা বছৰটোৰ শেষলৈকে কেটুগ্ৰহটোৰ অশুভ প্ৰভাৱ থাকিব শাৰীৰিক আৰু মানসিক ক্ষেত্ৰত অলপ প্ৰব্লেম কৰিব বিৰক্তিভাৱ আহিব yeah তাৰ কাৰণে আৰু সপ্তম ঘৰত ৰাহুৰ দ্বাৰা আপোনালোকৰ বেপাৰ বাণিজ্য বা বিবাহ আদিৰ ক্ষেত্ৰত বা বৈবাহিক জীৱনত বা নানা শুভ কৰ্মত নানা খেলি মেলিৰ যিহেতু সৃষ্টি কৰিব ইচ্ছাপূৰ্তিৰ ক্ষেত্ৰত কনফিউজন ক্ৰিয়েট যিহেতু কৰিব আৰু ইফালে শনি গ্ৰহটো ষষ্ঠম ঘৰৰ ষষ্ঠ ঘৰত যিটো ছিক্স হাউচত আপোনালোকৰ অৱস্থান কৰাৰ কাৰণে বিদ্যাৰ্থীক বিদ্যাটো আপোনালোকৰ ধৰি লওক স্মৃতিশক্তিহীনতা আৰু আপোনালোকৰ প্ৰব্লেম যিহেতু দেখা গৈছে চ' উক্ত গ্ৰহসমূহৰ প্ৰতিকাৰ হিচাপে আপোনালোকে শনিবাৰে নিৰামিষ পূজন কৰিব পাৰে শনিবাৰে মন্দিৰত চাকি জ্বলাব পাৰে ৰাহু আৰু কেতুৰ কাৰণে আপোনালোকে ভোজনী দান দিব পাৰে শনিবাৰৰ দিনাই চিন্নমস্তা বা ধূমাৱতী এই দুটা মন্দিৰত যায় আপোনালোকে পূজা এভাগ কৰিব পাৰিলে আপোনালোকৰ কাৰণে ভাল হ'ব এই দুটা মন্দিৰ সচৰাচৰ চবতে নাথাকে মই জনা তেতিয়া কামাখ্যা মন্দিৰৰ লগতে সকলোবিলাক মানে দেৱ দেৱীৰে ইয়াতে মানে থাপনা আছে বা মূৰ্তি আছে তাতে আপোনালোকে পূজা কৰিব পাৰিব এতিয়া পৰামৰ্শৰ ক্ষেত্ৰত আপোনালোকে বুধবাৰে আপোনালোকে ব্ৰত পালন কৰিব পাৰিলে খুব ভাল বুধবাৰৰ পৰা প্ৰতিদিনে আপোনালোকে আপোনালোকে অলপ ব্ৰত মানে নিৰামিষ পূজন কৰিব পাৰিলে বেছি ভাল শ্ৰী বিষ্ণু সহজ নাম যদি আবৃত্তি কৰিব পৰা আপোনালোকৰ কাৰণে বেছি ভাল হব দৈনিক আপোনালোকে বুধৰ বীজ মন্ত্ৰটো ঔম ব্ৰাম ব্ৰীম ব্ৰোম চাহ বুধাই নমহ এই বীজ মন্ত্ৰটো আপোনালোকে জপ কৰিব পাৰিলে আপোনালোকৰ কাৰণে উপকাৰী হব বুধবাৰৰ দিনা সন্ধিয়া মন্দিৰলৈ গৈ তিল দান কৰিলেও আপোনালোকে আপোনালোকৰ লাভৱান হ'ব পাৰিব ভাল মানৰ যদি আপোনালোকে পান্না ৰত্ন আপোনালোকৰ জন্মচক্ৰত যদি বুধ গ্ৰহটো মানে ভাল পজিশ্যনত আছে কিন্তু চাপ'জ বলবল যদি কমি আছে তেতিয়াহ'লে পান্না ৰত্নটো পিন্ধিলে আপোনালোকৰ কাৰণে উপকাৰী হ'ব বুধগ্ৰহটো আপোনালোকৰ শুক্ৰ গ্ৰহ শুক্ল পক্ষৰ সময়ত এই ৰত্নটো আপোনালোকে পিন্ধিব লাগিব বুধবাৰৰ দিনা আপোনালোকে কিনি কনিষ্ঠ আঙুল আঙুলি বা সৰু আঙুলিটোত আপোনালোকে পিন্ধিব লাগিব যদি কিবা আপোনালোকৰ অসুবিধা বা সমস্যাৰ সন্মুখীন হৈ থাকে বা আপোনালোকৰ অসুস্থতা দেখা গৈছে তেতিয়াহ'লে আপোনালোকে শ্ৰীৰাম ৰক্ষা স্তোত্ৰ আপোনালোকে আবৃত্তি কৰিব পাৰিলে বা পাঠ কৰিব পাৰিলে আপোনালোকৰ কাৰণে উপকাৰী হ'ব আজি কন্যা ৰাখিৰ বাবে অসমীয়া নতুন বছৰটো কেনেকুৱা লাগিলেও যদি আপোনাৰ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ